আমি কেকড়া খাম না তুমি খাবি মই খাম মাজুলী যদি আমাৰ ঘৰ ফলে আমি যোৰহাটৰ চাৰিগাঁও নিমাতী ৰোড সেইকাৰণেতো উভতি খাব আহিছো দেখি যাবি হ্যাঁ ফুডেন সাফারি কিছুমানে ভাল পায়
কেইজন মানুহ দুজন দুজন আকৌ দুজনে খাব সুন্দৰ আমাৰ ইয়াৰ কেকুৰা কেকুৰা জিলা প্ৰথম খাব গৈছোঁ বহি ল'লে ভাল হ'ব মজা কেকুৰা পিটিকা